হৈ যাব আৰু কিন্তু তেতিয়া কিন্তু উদ্ধৱ বালে চাহাব থাকৰে চৰকাৰৰ পতন ঘটাব নোৱাৰিব ইয়াত ডাঙৰ অংক কিছুমান নিহিত হৈ আছে গতিকে এই অংশখিনি মই যেনেকৈ মই জানো সেনেকৈ মই দৰ্শকক জনাইছোঁ গতিকে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ এইটোৱে যে থাৰ্টি চেভেন ক্ৰছ কৰি যাব বুলি আত্মবিশ্বাসী হৈ আছে আপোনাৰ একনাথ সিন্ধে তেখেত বৰ্তমানৰ উদ্ধৱ থাকৰে মন্ত্ৰীসভাৰ এগৰাকী জ্যেষ্ঠ মন্ত্ৰী তেখেতে দুহেজাৰ ন চনত প্ৰথমবাৰলৈ বিধানসভালৈ জিকিছিলে থানে অঞ্চলৰ এটা সমষ্টিৰ পৰা আৰু দুহেজাৰ চৈধ্য চনত দ্বিতীয়বাৰলৈকে মহাৰাট্ট বিধানসভালৈ নিৰ্বাচিত হৈ আহিছিল আৰু তৃতীয়বাৰ দুহেজাৰ ঊনৈছ চনত গতিকে ধাৰাবাহিকভাৱে তিনিবাৰ জয়লাভ কৰা এই একনাথ সিন্ধে তেখেত বৰ্তমান আৰবান ডেভেলপমেণ্ট আৰু পি ডব্লিউ ডি বিভাগৰ মন্ত্ৰী কিন্তু মন্ত্ৰী হৈ থকাৰ পিছতো তেখেতে হিন্দুত্ব যি বালেচাহাব থাকৰে যি হিন্দুত্বৰ কথা কৈ তেখেতে এতিয়া শিৱসেনা শিবিৰ মানে উদ্ধৱ থাকৰে শিবিৰ ত্যাগ কৰিব বিচাৰিছে এতিয়া ডাঙৰ প্ৰশ্নটো হ'ল তেওঁ শিৱসেনা দলৰে নেতৃত্বত থাকিব নে তেওঁ বিজেপি দলত যোগদান কৰিব বিজেপি দলত যোগদান কৰিলেও কিন্তু তেওঁৰ এম এল এ পথ খাৰিজ নহয় এতিয়া গোটেই বল বলটো হ'ল এতিয়া একনাথ সিন্ধেৰ ক'ৰ্টত গোটেই সিদ্ধান্ত তেওঁৰ ইতিমধ্যে উদ্ধৱ থাকৰে কৈছে যে মই ক্ষমতাৰ প্ৰতি লালায়িত নহয় মোৰ পদত্যাগ পত্ৰ প্ৰকটত আছে ডাইৰেক্টলি কোনোবাই যোগাযোগ কৰক মই মই পদত্যাগ কৰি দিম আৰু ইতিমধ্যে ভাৰ্চা তেখেতৰ চৰকাৰী যি বাসগৃহ সেই বাসগৃহ তেখেতে ত্যাগ কৰি নিজৰ বাসগৃহলৈ ইতিমধ্যে গুচি গৈছে আপুনি ইতিমধ্যে ভিজুৱেল আমাৰ দৰ্শকক দেখুৱাইছে গতিকে গোটেই সামগ্ৰিকভাৱে যে নাইনটিন ছিক্সটি ছিক্সৰ যি সোতৰ জুনৰ দিনাখন আপোনাৰ জন্ম হৈছিলে শিৱসেনা যে মাৰাঠী ৰজা বুলি জনজাত যে ছত্ৰপতি শিৱাজী সেই শিৱাজীৰ নামেৰে শিৱসেনা দল গঠন হৈছিলে গতিকে দলৰ গঠনৰ তাৰ পিছত বহু ঘাট প্ৰতিঘাতৰ মাজেৰে আজি তেওঁলোকে তেওঁলোকে ষাঠিটা বছৰ অতিক্ৰম কৰিলে মাজত এনেকুৱা হৈছিল যে বালে চাহাব হিন্দুত্বৰ কথা ক'বলৈ যাওঁতে তেওঁকো ক'ৰবাত ক'ৰবাত ছয় বছৰৰ কাৰণে বেন কৰিছিলে কিন্তু এতিয়া বালে চাহাব থাকৰে যিহেতু মুছলমান বিৰোধী এটা স্থিতি আগতে লৈছিলে কটৰ হিন্দুত্ববাদী আছিলে গতিকে একনাথ সিন্ধে এটা কথা কৈছে যে উদ্ধৱ থাকৰে এতিয়া কংগ্ৰেছ আৰু এন চি পিৰ লগত লগ হৈ হিন্দুত্বৰ ক্ষেত্ৰত ভাবুকি আনিছে আৰু তেখেতে নিজৰ চৰিত্ৰ হেৰুৱাইছে বুলি কৈছে একনাথ সিন্ধে জোৰা এক বৈঠকতো মিলিত হৈছিল যেতিয়া তেওঁ গুজৰাটৰ চুৰাটত আছিল উদ্ধৱ থাকৰে সৈতে সেইটো ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হৈছিল তাত এটা কথা তেওঁ একনাথ সিন্ধে স্পষ্টভাৱে কৈছিল যে বালা চাহেব থাকৰে মোক হিন্দুত্বৰ জ্ঞান দি গৈছে সেয়েহে মই হিন্দুত্বৰ কথাহে পাতিম ইয়াত অন্য কথা নাহে বিজেপিৰ সৈতে আনকি মিত্ৰতাৰো পোষকতা কৰিছিল আৰু এতিয়া আপুনি যিহেতু শেহতীয়া আপডেট জনাইছে যে একনাথ সিন্ধেৰ লগত থকা বিধায়কৰ সংখ্যাই যিটো সীমা অতিক্ৰম কৰিব লাগে নিজৰ সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰাৰ বাবে সেই সীমা অতিক্ৰম কৰি গৈছে এই সময়খিনিতেই বিজেপিয়ে অনাস্থা প্ৰশ্ন প্ৰস্তাৱ পাৰে নেকি মহাৰাট্টৰ বিধানসভাত এইটো মোৰ প্ৰথম প্ৰশ্ন দ্বিতীয় প্ৰশ্নটো হৈছে ক'ৰবাত ৰাজ্যপালে ৰাষ্ট্ৰপতি শাসনৰ পোষকতা কৰিব পাৰে নেকি এই সময়খিনিতে বিপুল বৰ্মন চাহ প্ৰাঞ্জল আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে কাৰণ কিয় ভাৰতবৰ্ষত এতিয়া আপোনাৰ এই যে মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনত চৰকাৰৰ পতন বা চৰকাৰ গঠন এই কথাটো সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে আৰু ইয়াৰ প্ৰাণকেন্দ্ৰ হৈ পৰিছে এতিয়া গুৱাহাটী মহানগৰ এতিয়া কথাটো হ'ল কি যে তেওঁলোকৰ যে ৰাষ্ট্ৰপতি শাসন হ'ব পাৰে নেকি এনেকুৱা আচলতে মই নাভাবোঁ কাৰণ কিয় যদিও আপোনাৰ যি মহাৰাষ্ট্ৰৰ যিগৰাকী ৰাজ্যপাল সেই ৰাজ্যপালগৰাকী তেখেত ভগত সিং তেখেতৰ এতিয়া কভিড পজিটিভ হৈছে গতিকে তেখেতৰ ক্ষেত্ৰতে এতিয়া গোৱাৰ যিগৰাকী ৰাজ্যপাল শ্ৰীনিৱাস আপোনাৰ পাটিল তেখেত তেখেতক আপোনাৰ আনি এতিয়া দায়িত্ব দিছে মহাৰাষ্ট্ৰৰ ক্ষেত্ৰত গতিকে তেখেতে গোটেই কথাবিলাক চালি জাৰি চাই আছে আৰু হয়তো এই ক্ষেত্ৰত ৰাষ্ট্ৰপতিৰো তেখেতে আলোচনা কৰিব পাৰে কিন্তু এটা কথা যে যেতিয়াই আপোনাৰ থাৰ্টি চেভেনৰ কথাটো মই বাৰে বাৰে কৈ আছোঁ যে থাৰ্টি চেভেন যেতিয়াই আপোনাৰ শিৱসেনাৰ একনাথ সিন্ধে দলৰ তেওঁলোকৰ প্ৰতিপন্ন কৰিব পাৰিব কাগজে কলমে লিখি তেতিয়া তেওঁ যেতিয়া ছাবমিট কৰিব তাৰপিছতে কিন্তু ফ্ল'ৰত কিন্তু এটা শক্তি প্ৰদৰ্শনৰ ক্ষেত্ৰত তেওঁলোকক মাতিব নিমন্ত্ৰণ জনাব এতিয়া নিমন্ত্ৰণ কেতিয়া জনাব আজি জনাবনে কাইলৈ জনাবনে দুদিন গুৱাহাটীত থাকিব এই গোটেই কথাবিলাক এই মুহূৰ্তত আমি ৰেডিশ্যনবোৰ সন্মুখত আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন সঞ্জয় বৰা আৰু মই আছোঁ আমি প্ৰতি মুহূৰ্তৰ খবৰ জনাই থাকিম কিন্তু এই মুহূৰ্তত একদম কাৰেক্ট ফিগাৰটো মই কৈছোঁ যে থাৰ্টি ছিক্স তেওঁলোকৰ এম এল এ শিৱসেনা এম এল এ ইয়াত হোটেল ৰেডিচম ৰোড আছিলে তাৰে এজন নীতিন দেশমুখ তেখেত উভতি গৈছে তেখেতৰ গা বেয়া কিন্তু গা বেয়া হ'লেও তেখেতে কিন্তু একনাথ সিন্ধে যিটো নোটবুক আছে সেই নোটবুকত স্বাক্ষৰ কৰি থৈ গৈছে আৰু মুম্বাইত আছে এতিয়া বৰ্তমান তেখেতৰ লগতো আমি ধাৰাবাহিক যোগাযোগ অব্যাহত ৰাখিছোঁ আৰু দ্বিতীয় কথাটো এতিয়া তেওঁলোকে বাকী যি ইণ্ডিপেণ্ডেণ্ট বা বিজেপিৰ যিগৰাকী ৰাজ্যিক সভাপতি মহাৰাট্টৰ চন্দ্ৰকান্ত চন্দ্ৰকান্ত পেটেল তেখেতো ইয়াতে এই ইয়াতে বাহৰ পাতি আছে কিছু সময় পিছত আমি খবৰ পাইছোঁ অসম চৰকাৰৰ চাৰিজনকৈ মন্ত্ৰীয়ে ইয়াত আহিব আৰু দুখনকৈ মিটিং আছে এটা পঞ্চল্লিছত এখন মিটিং আছে আৰু চাৰি বজাত এখন মিটিং আছে গতিকে তাত সমগ্ৰ আৰু বিশেষ আমি শেহতীয়া তথ্য জানিব পাৰিম আৰু এটা ডাঙৰ খবৰ যে কিছু সময় পিছত চাৰে দহ বজাৰ লগে লগে এই ৰেডিচন ব্লু হোটেলৰ বাহিৰত এটা এটা নঘটিব লগা ঘটনা এটা ঘটিব এতিয়াই মই এই কথাটো মই খবৰ পাইছোঁ খবৰ প্ৰায় মই আৰু সবিশেষ ব্ৰেক কৰিব বিচৰা নাই কিন্তু আমাৰ দৰ্শকক মই জনাই থৈ দিলোঁ বিপুল বৰ্মন মানে আপুনি গোপন সূত্ৰৰ পৰা বহুকেইটা খবৰ পাই আছে আৰু সেইবোৰ যেতিয়া সঠিক হিচাপে পৰিগণিত হ'ব সঠিক সময়ত আপুনি দৰ্শকসকলক অৱগত কৰিব ঠিকে আছে বাৰু সেইখিনি খবৰ আমি পৰৱৰ্তী সময়ত অৱগত কৰিম বিপুল কিন্তু সমান্তৰালভাৱে এই কথাটো আমি লক্ষ্য ৰাখিছোঁ যে দিল্লীৰ ৰাজনীতিও এতিয়া সক্ৰিয় হৈ পৰিছে এফালে অমিত শ্বাহ আনফালে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা তেওঁলোকে বিজেপিৰ মহাৰাষ্ট্ৰৰ ৰাজ্যিক সভাপতি তথা ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাড়নবিছৰ সৈতে বৈঠকত মিলিত হৈছে আৰু তেওঁৰ সৈতে শেহতীয়া পৰিস্থিতিৰ বুজ লৈ আছে মানে বিজেপিৰ শিবিৰতো এতিয়া ব্লু প্ৰিণ্টসমূহ ৰচনা কৰি থকা হৈছে নহয় জানো মহাৰাষ্ট্ৰৰ পৰা দিল্লীৰ পৰা এইসমূহ খবৰ আহি আছে ধাৰাবাহিক গতিত হয় প্ৰাঞ্জল চাওক তিনিজনকৈ মুখ্যমন্ত্ৰী কেণ্ডিডেট এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ তেখেতৰ সাংঘাটিক বেছি বয়স হোৱা নাই এতিয়াও তেখেতৰ ছিক্সটি ইয়াৰ্ছ হোৱাই নাই আৰু আনহাতে যিগৰাকী ৰাজ্যিক সভাপতি মহাৰাট্টৰ মই বাৰে বাৰে কৈছোঁ যে চন্দ্ৰকান্ত পেটেল তেখেতৰো মনত ক'ৰবাত হৃদয়ত এনেকুৱা ধৰণৰ ভাৱ আছে নেকি যে ময়ো চান্স পালে মুখ্যমন্ত্ৰী হৈ যাওঁ আন এগৰাকী যিগৰাকীয়ে এটা ডাঙৰ ৰিক্স লৈছে জীৱনত ৰাজনৈতিক ৰিক্স সেইজন হৈ গ'ল একনাথ সিন্ধে গতিকে এই তিনিজনৰ ক্ষেত্ৰত কোনে সেই চকীখনত হটছিটত কোনে বহিব সেই কথাটো জানিব পৰা যাব কিন্তু এই মুহূৰ্তত এটা কথা স্পষ্ট যে যেতিয়াই থাৰ্টি ছিক্স নাম্বাৰ টাছ কৰিছে আৰু চাৰিজন আহিছে আছে গতিকে আপোনাৰ এটা উদ্ধৱ যি বালেচাহাব থাকৰে তেখেতৰ চৰকাৰ পতন প্ৰায় নিশ্চিত কিন্তু সমগ্ৰ ভাৰতবৰ্ষত বিশেষকৈ দিল্লীত এতিয়া দেৱেন্দ্ৰ তেখেতৰ এখন মিটিং হৈ আছে বিজেপিৰ নেতৃত্বৰ সৈতে আৰু আনহাতে অসমৰো মন্ত্ৰী চাৰিজন আহি আছে আৰু মহাৰাষ্ট্ৰতো বহুতে বাহৰ পাতিছে গতিকে গোটেই কথাবিলাক সমীকৰণবিলাক আচলতে ওলট পালত হৈ আছে কাৰণ কিয় এটা সকলোৱে চাই আছে যে কিবা কাৰণত আকৌ থাৰ্টি টু হৈ যাব নেকি শিৱসেনাৰ তেতিয়া কিন্তু আকৌ ডাঙৰ সমস্যা হ'ব এই সমস্যাটো যে কি থাৰ্টি থাৰ্টি টুৰে আকৌ বিধায়ক পদ খাৰিজ হৈ যাব গতিকে খাৰিজ হৈ গ'লে তেতিয়া কিন্তু আকৌ তেতিয়া যেতিয়া বিজেপিৰ এশ ছয়জনে থাকি যাব গতিকে খাৰিজ হোৱা বিধায়কসকলক লৈ সংকটত পৰি আকৌ উদ্ধৱ বালেচাহ থাকে চৰকাৰ থাকি যাব নেকি মানে বিপুল বিপুল এই বিপুল অংক জংকপংক হ'বলৈও বেছি সময় নালাগে কিন্তু সমান্তৰালভাৱে এন চি পি আৰু কংগ্ৰেছৰ স্থিতি এতিয়া অতি থৰকবৰক তেওঁলোকেও ভয় খাই আছে কাৰণ চৰকাৰ ভঙা হ'লেই বা চৰকাৰৰ এই গতি হ'লে তেওঁলোকৰ অৱস্থা শোচনীয় হৈ পৰিব সেয়েহে হয়তো এন চি পিৰ নেতা শৰদ পাৱাৰে পোনপটীয়াকৈ কৈছে যে একনাথ চিন্ধেই মুখ্যমন্ত্ৰী হওক আহক একনাথ সিন্ধেই তেওঁকে আমি মুখ্যমন্ত্ৰী পাতিম উপায়ন্তৰ হৈ এনেধৰণৰ ভাষ্যও প্ৰদান কৰিবলগীয়া হৈছে এতিয়া বিপুল শুনি আছে আপুনি আৰু কংগ্ৰেছৰ লগত লগ লাগি চৰকাৰ কৰি দুই বছৰ দুমাহ মানে আৰু এশ পঁয়ষষ্ঠি দিন হ'লে তিনি বছৰ হ'ল এদিন গতিকে তেনেধৰণে চৰকাৰ কৰিছিলে সেই কথাটোতে একনাথ সিন্ধে নাৰাজ হৈছে যে আপোনালোকে বালেশাহাব তাকৰে সদায় এন চি পি শাৰদ পাৱাৰ লগত যুদ্ধ কৰিলে বিলাসৰাও দেশমুখৰ লগত যুদ্ধ কৰিলে আৰু সেই কংগ্ৰেছ আৰু এন চি পিৰ লগত আপুনি মিত্ৰতা কৰিছে হিন্দুত্বৰ চৰিত্ৰ হেৰুৱাইছে নেকি গতিকে এনেধৰণৰ প্ৰশ্ন উত্থাপিত হৈছে বৰ্তমান সময়ত প্ৰাঞ্জল হয় বিপুল আপুনি যদি শুনি আছে মই এটা প্ৰশ্ন সুধিছোঁ যে এতিয়া কংগ্ৰেছ আৰু এন চি পিৰ অৱস্থাও অতি শোচনীয় হৈ পৰিছে এন চি পিৰ নেতা শাৰদ পাৱাৰে পোনপটীয়াকৈ কৈছে একনাথ চিন্দেললৈ প্ৰস্তাৱ আগবঢ়াইছে যে আহক আপুনিয়ে মুখ্যমন্ত্ৰী হওক আপোনাৰ নেতৃত্বতে চৰকাৰ থাকিব উপায়ন্তৰ হৈ যেন এই বক্তব্য দিছে শাৰদ পাৱাৰে চাওক প্ৰাঞ্জল সেই কথাটো মই নাভাবোঁ কাৰণ কিয় শাৰদ পাৱাৰ ভাৰতবৰ্ষৰ অভিজ্ঞ ৰাজনৈতিক নেতা তেখেতে আপোনাৰ ইউনিয়ন এগ্ৰিকালচাৰ মিনিষ্টাৰ আছিলে আৰু তেখেতে আপোনাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মহাৰাষ্ট্ৰৰ এজন অভিজ্ঞ ৰাজনৈতিক নেতা তেখেতৰ হাতত তেখেতে পুংখানুপুংখভাৱে জানে মহাৰাষ্ট্ৰৰ গোটেই ৰাজনীতিটো মাৰাঠী ৰাজনীতি তেখেতে জানে গতিকে তেখেতে এতিয়া তেখেতৰ হাতত ফিফটি টু এম এল এ আছে এন চি পিৰ আৰু কংগ্ৰেছৰ হাতত আছে ফৰ্টি ফ'ৰ গতিকে তেওঁলোকৰ প্ৰায় এশৰ ওচৰত এম এল এ আছে গতিকে তেওঁলোকৰ একো চিন্তাৰ কাৰণ নাই তেখেতসকলে এজন বিৰোধী নেতা এজন নিৰ্বাচিত কৰিলেই বিৰোধী দলপতিৰ মৰ্যাদা পাব গতিকে তেখেতসকলে আচলতে যদিও আপুনি কোৱা কথাটো যে একনাথ সিন্ধেক কৈছে যে আপুনি আপুনি মুখ্যমন্ত্ৰী হওক এইটো এটা আবেদন উদ্ধৱ থাকৰেও জনাইছে আনকি উদ্ধৱ থাকৰে দলৰ বা এন চি পিৰ যিগৰাকী অধ্যক্ষ আছে তেওঁলোকৰ লগতো বিভিন্ন ধৰণৰ কথা হৈছিলে কিন্তু ইয়াৰ মাজতে এটা কথা বালেচাহাব থাকৰে যেতিয়া নাইণ্টিন ছিক্সটি ছিক্সত এই দলটো গঠন কৰিছিলে শেহতীয়াভাৱে কিন্তু ৰাজ থাকৰেও কিন্তু ইয়াৰ পৰা গৈ এটা কিন্তু মহাৰাষ্ট্ৰৰ নিৰ্মাণ আপোনাৰ নিৰ্মাণ বোৰ্ড তেওঁলোকসকলে খুলিছিলে কিন্তু তাৰপিছত আকৌ উদ্ধৱ থাকৰে বহু খেলি মেলিৰ পিছত এই দলটো ঠিক কৰিবলৈ সক্ষম হৈছিলে কিন্তু এতিয়া আকৌ কেনে লাগিলে গতিকে দেখা যাওক এতিয়া পৰৱৰ্তী দুই চাৰি ঘণ্টাৰ পিছত কেনেকৈ ধৰণৰ ৰাজনৈতিক সমীকৰণ আহি পৰে প্ৰাঞ্জল ধন্যবাদ